নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভেটো সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল কালি ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মহিলাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে প্ৰত্যেকটো মাহতে মহিলাসকলে 1500 টকা লাভ কৰিব লগতে কিছুমান মহিলাই 1000 টকা লাভ কৰিব কোনসকল মহিলাই 1500 কোনসকল মহিলাই 1000 টকা লাভ কৰিব এই ভেটৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণ অৱেক্ষণে জানিব পাৰিব লগতে কেইবাটাও ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল কৰোণাক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে এই ভেটৰ মাধ্যমত জানিব পাৰিব লগতে যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে এখন ভাল খবৰ আহিছে এবাৰ তৰফৰ পৰা এখন গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে এই ভেটৰ মাধ্যমত জানিব পাৰিব আপোনালোকে ভিডিঅ'টো চাই থাকিব লগতে যিসকল মানুহৰ পি এফ একাউণ্ট আছে তেওঁলোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে লগতে চৰকাৰী কৰ্মচাৰী কাৰণে কেইবাটাও ভয়ংকৰ খবৰ আহিছে গুৰুত্বপূৰ্ণ খবৰ একেলগে জানিব পাৰিব ভিডিঅ'টো চাই থাকিব আৰু যদি আপুনি অনলাইন বিশ্বাম ইউটিউব চেনেলত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো আজকাৰ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ এখন ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে আপোনালোকৰ কাৰণে ৰাজ্যৰ এইসকল চৰকাৰী কৰ্মচাৰীয়ে ল'ব লাগিব কৰোণাৰ তৃতীয় ড'জ অন্যথা ফেব্ৰুৱাৰীত নাপাব প্লেচশ্বিপ শুকুৰবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল সম্বোধন কৰি এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰাজ্যত দ্ৰুতগতিত বাঢ়িছে কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা শুকুৰবাৰে ৰাজ্যত 1000 অতিক্ৰম কৰিলে কৰোণাত আক্ৰান্ত লোকৰ সংখ্যাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ জৰিয়তে জনোৱা মতে শুকুৰবাৰে ৰাজ্যত কৰোণাত আক্ৰান্ত হৈছে 1167 গৰাকী লোক সংখ্যাৰ ফালৰ পৰা কেৱল গুৱাহাটী মহানগৰীতে আক্ৰান্ত হৈছে 517 গৰাকী লোক কৰোণাৰ এনে দ্ৰুত সংক্ৰমণৰ সময়তে শুকুৰবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ কৰোণা পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ৰাজ্য চৰকাৰে গ্ৰহণ কৰা কেতবোৰ নীতি নিয়মৰ সন্দৰ্ভত বিস্তৃত তথ্য আগবঢ়ায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে 10 জানুৱাৰীৰ পৰা ৰাজ্যত বুষ্টাৰ ড'জ দিয়াৰ কাম আৰম্ভ হ'ব প্ৰথম শাৰীৰ যোদ্ধাসকলে 1 ফেব্ৰুৱাৰীৰ ভিতৰত পিক্সনাৰী ভেকচিন ল'ব লাগিব অন্যথা ফেব্ৰুৱাৰীত নাপাব প্লেচিপ বৰ্তমান ৰাজ্য চৰকাৰৰ হাতত মজুত আছে 80 লাখ ভেকচিন ভেকচিন চলাই থকালৈকে নাৰ্ছসকলক মাহে 1500 দিয়া হ'ব লগতে ছুপাৰভাইজাৰসকলেও লাভ কৰিব টকা লগতে আশাকৰ্মীসকলে 1000 টকা গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ দিল্লীত 56 ঘণ্টাৰ বাবে আৰম্ভ হ'ল উইকেণ্ড কাৰ্ফিউ জানক নিয়মসমূহ দিল্লীত কৰোণা আৰু কৰোণা ভাইৰাছৰ নতুন প্ৰকাৰ অমিক্ৰনৰ গতিত আতংকিত হৈ আছে আনহাতে কেজৰিৱাল চৰকাৰে মংগলবাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আৰু ৰাজধানী দিল্লীত উইকেণ্ড কাৰ্ফিউ ঘোষণা কৰিছে ইয়াৰ বাবে উইকেণ্ড কাৰ্ফিউ আজি নিশা 10 বজাৰ পৰা অৰ্থাৎ শুকুৰবাৰে নিশা কাৰ্যকৰী হৈছে সোমবাৰে পুৱা 5 বজালৈকে চলিব ইয়াৰ মাজতে সকলো চৰকাৰী বিষয়াই ঘৰৰ পৰা কৰিব লাগিব কাম অত্যাৱশ্যকীয় সেৱাৰ বাহিৰে ঘৰৰ পৰা 50% কামৰ নিয়ম ব্যক্তিগত প্ৰতিষ্ঠানত বলবৎ থাকিব এই নিশা দিল্লীত কাৰ্ফিউ বলবৎ আছে আৰু যিসকলে কৰোণা প্ৰট'কল ভংগ কৰে তেওঁলোকৰ বিৰুদ্ধে জৰিমনা বন্ধুসকল ৰাজ্যত 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ পি এফ একাউণ্টৰ পৰা মাত্ৰ 1 ঘণ্টাতে আপুনি উলিয়াব পাৰিব ধন জানক কি কৰিব লাগিব পি এফ একাউণ্ট ধাৰকসকলৰ কাৰণে ভাল খবৰ আহিছে এতিয়া যদি আপোনাক ধনৰ প্ৰয়োজন হয় ই পি এফৰ পৰা আপুনি 1 লাখ টকা লাভ কৰিব পাৰে আৰু আপুনি এই ধনৰ বাবে কোনো নথি পত্ৰ দিয়াৰ প্ৰয়োজন নাই উল্লেখযোগ্য যে ই পি এফৰ চাকৰি প্ৰাৰ্থীসকলক মেডিকেল এডভান্স দাবীৰ অধীনত এই ধন উলিয়াবলৈ সুবিধা প্ৰদান কৰিছে ই পি এফৰ নিয়ম মতে জীৱনৰ বাবে বিপদজনক ৰোগৰ ক্ষেত্ৰত কেতিয়াবা ৰোগীক লগে লগে চিকিৎসালয়ত ভৰ্তি কৰাটো বাধ্যতামূলক হয় যাতে তেওঁৰ জীৱন ৰক্ষা কৰিব পৰা যায় এই ধৰণৰ সংকটজনক অৱস্থাত ৰোগীৰ চিকিৎসাৰ বাবে এই সুবিধা দিয়া হৈছে লগতে এই ক্ষেত্ৰত কিছুমান চৰ্ত আছে চৰ্তসমূহ আপোনালোকে জানিব লাগিব কৰ্মচাৰীজনৰ ৰোগীক চৰকাৰী নাইবা ৰাজহুৱা খণ্ডৰ গোট নাইবা চি জি এছ পেনেলৰ অধীনত থকা চিকিৎসালয়ত ভৰ্তি কৰাব লাগিব আনহাতে যদি আপোনাক জৰুৰীকালীন অৱস্থাত ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় তেন্তে অনুসন্ধান কৰা হ'ব তেতিয়াহে আপুনি চিকিৎসা ব্যয় দাবীৰ বাবে আবেদন কৰিব পাৰে বন্ধুসকল আপুনি কিমান লাভ কৰিব পাৰিব উল্লেখযোগ্য যে আপুনি 1 লাখ টকালৈকে আগতীয়াকৈ উলিয়াব পাৰে আপুনি কেৱল আবেদন কৰিব লাগিব আৰু এতিয়া 3 দিনৰ পৰিৱৰ্তে মাত্ৰ 1 ঘণ্টাৰ ভিতৰত টকা আপোনাৰ একাউণ্টলৈ হস্তান্তৰ কৰা হ'ব 45 দিনৰ ভিতৰত দিব লাগিব শ্লিপ চিকিৎসালয়ৰ পৰা ডিছচাৰ্জ হোৱাৰ 45 দিনৰ ভিতৰত চিকিৎসা শ্লিপ জমা কৰিব লাগিব আপোনাৰ অন্তিম বিলটো আগতীয়া পৰিমাণৰ সৈতে মিলাই লোৱা হ'ব আপোনালোকে টকা কেনেদৰে উলিয়াব লাগিব আপুনি ই পি এফৰ অফিচিয়েল ৱেবছাইট www.epfindia.gov.in এটা অনলাইন এডভান্স ক্লেম বাছনি কৰিব পাৰে ইয়াত আপুনি অনলাইন সেৱাত ক্লিক কৰিব লাগিব ইয়াতে আপুনি ক্লেমত প্ৰপত্ৰ 31-19 লগতে 10C আৰু 10D পূৰণ কৰিব লাগিব তাৰপিছত আপোনাৰ বেংক একাউণ্টৰ অন্তিম 4টা সংখ্যা প্ৰৱিষ্ট কৰি সত্যতা নিৰূপণ কৰিব লাগিব আপুনি এতিয়া প্ৰচিড ফৰ অনলাইন ক্লেমত ক্লিক কৰিব লাগিব ড্ৰপ ডাউনৰ পৰা পি এফ এডভান্স ফৰ্ম 31 আপোনালোকে বাছনি কৰিব লাগিব ইয়াৰ পিছত আপুনি টকা উলিয়াবলৈ কাৰণ দিব লাগিব আপুনি এতিয়া পৰিমাণটো প্ৰৱিষ্ট কৰিব লাগিব আৰু বেংকৰ চেকৰ এটা স্কেন প্ৰতিলিপি আপলোড কৰিব লাগিব তাৰপিছত আপোনাৰ ঠিকনাৰ বিৱৰণ পূৰণ কৰিব লাগিব লগতে গেট আধাৰ অ' টি পি ক্লিক কৰক আৰু আধাৰ লিংক কৰা
মোবাইলত যোৱা অটিপি প্ৰৱিষ্ট কৰক। আপোনাৰ দাবী এতিয়া দাখিল কৰা হ'ব পিয়াপৰজন একাউণ্টৰ ভিতৰত। আপোনাৰ লগতে ৰাজ্যৰ শিক্ষাৰ্থীসকলৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। 15 মাৰ্চৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা সেৱাই ঘোষণা কৰিলে পৰীক্ষাসূচী। অসম মাধ্যমিক শিক্ষা সংঘৰ শ্ৰমিকৰ সেৱাই আজি 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাছা পৰীক্ষাৰ সূচী ঘোষণা কৰে। সেৱাই ঘোষণা কৰা পৰীক্ষাসূচী অনুসৰি 2022 বৰ্ষত 15 মাৰ্চৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাছা পৰীক্ষা আৰম্ভ হৈ 31 মাৰ্চত সামৰণি পৰিব। 4 আৰু 5 মাৰ্চ শুকুৰবাৰ আৰু শনিবাৰে ব্যৱহাৰিক পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব। পুৱা 9 বজাৰ পৰা 12 বজালৈ আৰু আবেলি 1:30 পৰা 4:30 দুটা ভাগত পৰীক্ষাসমূহ অনুষ্ঠিত কৰা হ'ব। 15 মাৰ্চত ইংৰাজী বিষয়ৰ পৰীক্ষাৰে 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষা আৰম্ভ হ'ব। উল্লেখযোগ্য যে বিগত বৰ্ষত কৰোণা পৰিস্থিতিৰ বাবে ৰাজ্যত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত কৰিব পৰা হোৱা নাছিল। সেৱাই ছাত্ৰ ছাত্ৰীসকলে পূৰ্বৰ পৰীক্ষাৰ ভিত্তিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল সমূহ ঘোষণা কৰিছিল। চলিত বৰ্ষত হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া শিক্ষাৰ্থীসকলক ইয়াৰ পৰা কৰোণা ভেকচিন প্ৰদান। ৰাজ্যৰ আৰু এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। ৰাজ্যত খোলা থাকিব আন্তঃজিলা যাতায়াত, কাৰ্ফিউ সময়তো চলি থাকিব পাৰিব 900 বাছ। ৰাজ্যত অমিক্ৰণৰ সংক্ৰমণ আৰু শেহতীয়া কৰোণা পৰিস্থিতি সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুকুৰবাৰে কৰোণাৰ নতুন এছঅপি ঘোষণা কৰে। শনিবাৰৰ পৰা ৰাজ্যত কাৰ্যকৰী হ'ব এই নতুন এছঅপি। শুকুৰবাৰে বিয়লি দিছপুৰ জনতা ভৱনত এক সংবাদমেল সম্বোধন কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে 15 জানুৱাৰীৰ পৰা ভেকচিন নোলোৱা অথবা এটা ভেকচিন লোৱা সকলৰ বাবে সম্পূৰ্ণ লকডাউন। আন্তঃজিলা যাতায়াত সম্পৰ্কত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাজ্যত খোলা থাকিব আন্তঃজিলা যাতায়াত ব্যৱস্থা। কাৰ্ফিউ সময়ত চলিব পাৰিব 900 বাছ, কিন্তু সকলো যাত্ৰী দুটা ভেকচিন লোৱা হ'ব লাগিব। চিটি বাছতো 100% যাত্ৰীৰ অনুমতি দিয়া হৈছে, কিন্তু সকলো যাত্ৰী দুটা ভেকচিন লোৱা হ'ব লাগিব, আনহাতে থিয় হৈ যাব নোৱাৰিব কোনো যাত্ৰী। লগতে অটোত দুটা ভেকচিন লোৱা 3 জন যাত্ৰী উঠিব পাৰিব। নিয়ম ভংগ কৰিলে বাহনৰ গৰাকীয়ে ভৰিব লাগিব। লগতে বন্ধুসকল, আজিৰ পৰা ৰাজ্যত নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ খাদ্য আইন। বৰ্তমানৰ কৰোণা পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 8 জানুৱাৰী 2022ৰ পৰা কাৰ্যকৰী হোৱাকৈ অসম চৰকাৰে জাৰি কৰিছে নতুন নিৰ্দেশনা। যোৱা 7 দিনত 10টাতকৈ অধিক সংক্ৰমণৰ ঘটনা পোহৰলৈ হয় এলেকাসমূহক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হ'ব। নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ বলবৎ হ'ব খাদ্য আইন। নিশা 9 বজাৰ ভিতৰত বন্ধ কৰিব লাগিব সকলো ব্যৱসায়িক প্ৰতিষ্ঠান। গুৱাহাটীত 8ম শ্ৰেণী আৰু আন জিলাসমূহত 5ম শ্ৰেণীলৈ বন্ধ থাকিব সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয়। ইপিনে মাস্ক পৰিধান বাধ্যতামূলক কৰা হৈছে, অন্যথা বিয়া হ'ব 1,000 টকাৰ জৰিমনা। সমাৱেশ, বিবাহ অনুষ্ঠান আদিত সৰ্বাধিক 200 লোকৰ সমাৱেশ তথা আসন ক্ষমতাৰ 50% লোকৰ সমাগমত অনুমতি দিয়া হৈছে। অহা 15 জানুৱাৰী 2022ৰ পৰা চিকিৎসালয়ৰ বাহিৰে ৰাজহুৱা স্থানত বিয়পালি প্ৰতিষেধক গ্ৰহণ নকৰা লোকৰ প্ৰৱেশ নিষিদ্ধ। দুয়োফালে প্ৰতিষেধক গ্ৰহণ নকৰা চৰকাৰী কৰ্মচাৰীৰ কাৰ্যালয়ত প্ৰৱেশৰ অনুমতি নাথাকিব।